ফুটবল ওলাইছ, বৰ বেগত ফুৰিছে, মহাত্মা গান্ধী, মহাত্মা গান্ধী এযোৰ চশমা পিন্ধে, মহাত্মা গান্ধীৰ চুকুদা, মহাত্মা গান্ধীৰ না গীতা, মহাত্মা গান্ধী স্বাধীনতা আন্দোলন কৰিছিল, মহাত্মা গান্ধী স্বাধীনতা আন্দোলন কৰি মৃত্যু হৈছিল, মহাত্মা গান্ধীৰ ভৰি দুখন, হাত দুখন, কাণ দুখন, চুলি নাই, তেওঁ জোঁটৰ ঘূৰাইছিল আৰু বোকা কাপোৰো পিন্ধিছিল, ধুতিও পিন্ধিছিল, বোকা কাপোৰো উৰি লৈছিল, মহাত্মা গান্ধীৰ সম্পূৰ্ণ নাম হ'ল কৰমচাঁদ মহাত্মা গান্ধী, মহাত্মা গান্ধীৰ চশমাৰ থাৰা দুডাল, মহাত্মা গান্ধীৰ তো কোন ইডাল আছে, মহাত্মা গান্ধীয়েতো কোনডাল লৈয়ে বেৰাইছিল আৰু তেওঁ গুলী খাই মৰিছিল, মহাত্মা গান্ধী খালি দিকে বেৰাইছিল কাৰণ চেণ্ডেল আছিল, মহাত্মা গান্ধীৰ আঙুলি বিস্তা, মহাত্মা গান্ধী যুদ্ধ কৰিছিল।